বন্ধুসকল আপোনালোকে চাই আছে ৰেল ফেক্স এছাম এই মুহূৰ্তত দুটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন বহুতে সুধি আছে যে ঘৰৰ পৰা বহু দূৰৈত নিযুক্তি পোৱাসকলে ট্ৰেঞ্চফাৰ ল'ব পাৰিব নাই নিজৰ হোম ডিষ্ট্ৰিক্টলৈ বা ভৱিষ্যতে তেওঁলোকে ট্ৰেন্সফাৰ লোৱাৰ আশংকা কিমান আছে আৰু এটা চাকৰিত জইন কৰাৰ পিছত পুনৰ একেবছৰতে বেলেগ এটা চাকৰিলৈ যাব পাৰিব নাই বা বহুতে কৈ আছে যে তিনি বছৰলৈকে বেলেগ চাকৰিত জইন কৰিব নোৱাৰিব এই কথাটো কিমান সঁচা এই সম্পৰ্কে বিভিন্নজনে প্ৰশ্ন কৰি আছে বন্ধুসকল প্ৰথম কথা হৈছে আপোনালোকে যদি কেনেবাকৈ দুটা চাকৰি পাইছে এটা ঘৰৰ ওচৰত আপোনাৰ গ্ৰেড ফ'ৰ চাকৰি আৰু আৰু এটা গ্ৰী থি অলপ দূৰৈত দুশ কিলোমিটাৰ বা ডেৰশ কিলোমিটাৰ আপোনালোকে দূৰৈত পাইছে বা কিছুমানে বহুত দূৰৈতো এটা ভাল চাকৰি পাইছে মই আপোনালোকক অনুৰোধ জনাম আপোনালোকে যিটো চাকৰি ভাল বুলি আপোনালোকে জানে আপোনালোকে সেই চাকৰিটোতে জইন কৰিব পাৰে কাৰণ এনেকুৱা কোনো ধৰণৰ নীতি নিয়ম নাই যে আপুনি ভৱিষ্যতে ট্ৰেন্সফাৰ নহ'বই একেটা চাকৰিত আপুনি গোটেই জীৱনেই যে কৰি থাকিব লাগিব তেনেকুৱা কথা নহয় আৰু এতিয়া আপোনালোকে চাব এটা অধ্যাদেশ যিটো জাৰি কৰা হ'ল যে একেটা ডিপাৰ্টমেণ্টতে একেজন এমপ্লয়ীকে চাকৰিত নাৰাখে যদি প্ৰয়োজন হয় বেলেগ বেলেগ চাকৰিলেও নিয়া হ'ব ইয়াৰ অৰ্থ হৈছে কোনোবাই যদি নিজৰ হোম ডিষ্ট্ৰিকতো পায় তেন্তে তেওঁ আকৌ ভৱিষ্যতে বেলেগ ডিষ্ট্ৰিকতো কৰিব লগা হ'ব পাৰে বা তেওঁ বেলেগ ডিপাৰ্টমেণ্টত যাব লগা হ'ব পাৰে যদি চৰকাৰে মন কৰে ঠিক সেইদৰে আপোনালোকে দূৰৈ প্ৰাৰ্থী এজনো ছিংগুল ট্ৰেন্সফাৰ পাব পাৰে বা চৰকাৰে পিছত বেলেগকৈ আইন বনাই হ'লেও যেনে যেনেদৰে টেটৰ ক্ষেত্ৰত মিউচুৱেল ট্ৰেন্সফাৰ কৰিছে তেনেকুৱা ধৰণৰ ব্যৱস্থাও কৰিব পাৰে যদি তেনেকুৱা কৰে আপুনি এতিয়া গ্ৰেড ফ'ৰ চাকৰিটোত জইন কৰিছে গ্ৰেড থ্ৰী কোনোবা এজন প্ৰাৰ্থীয়ে মিউচুৱেল ট্ৰেন্সফাৰ কৰি নিজৰ গৃহ জিলাত যেতিয়া পাবহি তেতিয়া আপোনাৰ মনটো বেয়া লাগিব সেইবাবে আপোনালোকে যিমান পাৰে যিটো ভাল চাকৰি পাইছে তাতে আপোনালোকে জইন কৰক আৰু যিসকলে অলপ নিজৰ বহুত দূৰৈত পৰিছে ধৰক কোনোবা এজন আমাৰ তিনিচুকীয়া প্ৰাৰ্থী এজনেই চাউথ চালমাৰা মানকাচৰত পৰিছে গ্ৰীড থি কিন্তু তেওঁ গ্ৰেড থ্ৰীৰে ড্ৰাইভাৰ বা এনেকুৱা পদ নিজৰ গৃহ জিলাত পাই গৈছে তেওঁ সেইটোত জইন কৰিছে সেই প্ৰাৰ্থীসকলৰ এটাই উপায় আছে তেওঁলোকে যিহেতু ভাল চাকৰিটো কৰিব নগ'লে দৈত তেওঁলোকে আহিব লগা ভৱিষ্যতৰ চাকৰিসমূহ দি থাকিব পাৰিব আৰু যিটো কোৱা হয় যে এটা চাকৰিত জইন কৰাৰ পিছত তিনিবছৰলৈকে বেলেগ চাকৰি জইন কৰিব নোৱাৰে এই কথাটো সম্পূৰ্ণ মিছা হয় এখন ন'টিছ আহিছিলে দুহেজাৰ একৈছ চনত আজিৰ পৰা দুবছৰৰ আগত ছেকেণ্ডেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা তিনিবছৰ সময়লৈকে বেলেগ চাকৰিত যিসকল পি জি টি টিচাৰ আছিলে তেওঁলোকে যোগদান কৰিব নোৱাৰিব বুলি এখন ন'টিছ আহিছিলে যদিও পৰৱৰ্তী সময়ত সেই ন'টিছখন বাতিল কৰা হয় গতিকে তাৰপিছত কোনো ধৰণৰ এনেকুৱা ন'টিছ নাই বা কোনো ধৰণৰ এনেকুৱা নিৰ্দেশাৱলী নাই য'ত কোৱা হৈছে যে এটা চাকৰিত জইন কৰাৰ পিছত তিনিবছৰলৈকে বেলেগ চাকৰিত যোগদান কৰিব নোৱাৰিব আপোনালোকে পাৰিব আপোনালোকে থাৰ্ড গ্ৰেডৰ চাকৰি আপোনালোকে থাৰ্ড গ্ৰেডত কৰিব বেলেগ ওপৰত যেতিয়া আপোনালোকে গ্ৰেড পে' পাব আপোনালোকে কৰিব পাৰিব কোনোবাজনৰ এতিয়া পাঁচ হেজাৰ ছশ কোনোবাজনৰ ছয় হেজাৰ দুশ গ্ৰেড পে' আপোনালোকে আঠ হেজাৰ সাতশ বা এঘাৰ হেজাৰ আঠশ এনেকুৱা ধৰণৰ যিবিলাক হায়েষ্ট গ্ৰেড পে' আছে সেই চাকৰিবিলাকত পুনৰ আপোনালোক যাব পাৰিব আৰু ট্ৰেন্সফাৰ আপোনালোকে অলপ সময় ল'ব লাগিব পিছত আপোনালোকে কিবা কাৰণ থাকিলে কাৰণ দৰ্শাই ছিংগল ট্ৰেন্সফাৰ ল'ব পাৰে আৰু চৰকাৰে যেতিয়া নীতি নিয়ম উলিয়াব আপোনালোকৰ সপক্ষত অলপ হ'লেও কিবা নীতি নিয়ম থাকিব আৰু আপুনি দূৰৈত চাকৰি কৰি আছে মানে সেইটো নহয় গোটেই জীৱন আপুনি সেই দূৰৰ ডিষ্ট্ৰিক্টটোতে কৰি থাকিব গতিকে এইকেইটা প্ৰশ্ন বহুতে সুধি আছিলে বাবে আমি আপোনালোকক যিমান দূৰ জানো জনাবলৈ চেষ্টা কৰিলোঁ গতিকে ভাল লাগিলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যিসকলে প্ৰথমবাৰৰ বাবে চাই আছে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব